নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ এটা নতুন ভিডিঅ' লৈ। আজিৰ ভিডিঅ'ৰ বিষয়বস্তুটো হৈছে ইজ ইট পচিবল টু ফাইল চাৰ্জশ্বীট উইদাউট ভিজিটিং দি প্লেচ অফ অকাৰেঞ্চ। অৰ্থাৎ দুৰ্ঘটনাটো অথবা অপৰাধটো অথবা ক্ৰাইমটো য'ত ঘটিছে সেই প্লেচ অফ অকাৰেঞ্চত যদি ভিজিট কৰা নহয়, যোৱা নহয়, তেতিয়াহ'লে চাৰ্জশ্বীটখন ফাইল কৰাটো সম্ভৱনে? এই বিষয়ে চমুকৈ আলোচনা কৰিম আজিৰ ভিডিঅ'টোত। আৰু এই বিষয়বস্তুটো উত্থাপন কৰাৰ এটাই উদ্দেশ্য, বৰ্তমান যিটো কেছ জুবিন গাৰ্গৰ ইনভেষ্টিগেশ্যন হৈ আছে, আমাৰ অসমৰ সম্পদ হেৰাই গ'ল, তেওঁৰ মৃত্যুৰ ৰহস্য ভেদ কৰিবলৈ যে ইনভেষ্টিগেশ্যন চলি আছে। আৰু এতিয়ালৈকে আমি জনামতে প্লেচ অফ অকাৰেঞ্চত গৈ ইনভেষ্টিগেশ্যন কৰা হোৱা নাই। সেইকাৰণে মই এই বিষয়বস্তুটো আজি উত্থাপন কৰিব বিচাৰিছোঁ। যদি প্লেচ অফ অকাৰেঞ্চত নাযায় ইনভেষ্টিগেশ্যন এজেঞ্চি, প্লেচ অফ অকাৰেঞ্চত ইনভেষ্টিগেশ্যন নকৰাকৈ এখন শক্তিশালী চাৰ্জশ্বীট ফাইল কৰাটো সম্ভৱনে? অথবা চাৰ্জশ্বীটখন ফাইল কৰা সম্ভৱ হ'বনে বা হ'ব নেকি যদি প্লেচ অফ অকাৰেঞ্চ ভিজিট নকৰে? এই বিষয়ে চমুকৈ আলোচনা কৰিম। অধ্যয়ন কৰাৰ পিছত দেখা গৈছে a charge sheet cannot be filed without visiting the place of occurrence, as a thorough investigation which includes examining the site is a mandatory requisite for its submission. অধ্যয়ন কৰাৰ পিছত এইটো গম পোৱা গৈছে, এখন অভিযোগনামা ফাইল কৰিব নোৱাৰে য'ত ঘটনাটো হৈছে বা য'ত অপৰাধটো হৈছে, য'ত ক্ৰাইমটো হৈছে, তাত ভিজিট নকৰাকৈ, ইনভেষ্টিগেশ্যন নকৰাকৈ, থৰ' ইনভেষ্টিগেশ্যন নকৰাকৈ এখন চাৰ্জশ্বীট ফাইল কৰাটো সম্ভৱ নহয়, যিটোৱে অন্তৰ্ভুক্তি কৰি লয় এক্সামিনিং দি চাইট। অৰ্থাৎ য'ত ক্ৰাইমটো হৈছে তালৈ গৈ ঠাইডোখৰ এক্সামিন কৰিবই লাগিব। সেইটো এটা মেণ্ডেটৰী কণ্ডিশ্যন বুলি কৈছে চাৰ্জশ্বীট ছাবমিশ্যনত। মন কৰিব, এখন চাৰ্জশ্বীট, শক্তিশালী এখন চাৰ্জশ্বীট ফাইল কৰিব নোৱাৰে যেতিয়ালৈকে প্লেচ অফ অকাৰেঞ্চত গৈ ভিজিট নকৰে। ভিজিট কৰিলেহে সেই চাইটটো এক্সামিন কৰা হ'ব, আৰু যিটো এটা মেণ্ডেটৰী প্ৰি ৰিকুইজিট ফৰ ইট ছাবমিশ্যন, চাৰ্জশ্বীটখন ছাবমিশ্যন কৰাৰ এটা মেণ্ডেটৰী প্ৰি ৰিকুইজিট বুলি কৈছে। অৰ্থাৎ প্লেচ অফ অকাৰেঞ্চত গৈ ইনভেষ্টিগেশ্যন, থৰ' ইনভেষ্টিগেশ্যন কৰিবই লাগিব, নহ'লে চাৰ্জশ্বীটখন ফাইল কৰা সম্ভৱ নহয়। দি চাৰ্জশ্বীট মাষ্ট বি বেছড অন এ কমপ্লিট ইনভেষ্টিগেশ্যন হুইচ necessitates evidence gathered from the actual location of the crime. অৰ্থাৎ কমপ্লিট ইনভেষ্টিগেশ্যন অনুসন্ধান নকৰাকৈ, ইনভেষ্টিগেশ্যন নকৰাকৈ এখন চাৰ্জশ্বীট ফাইল কৰাটো সম্ভৱ নহয়। চাৰ্জশ্বীটখন যে বনাব, সেইটো কিহৰ ওপৰত ভিত্তি কৰি বনাব? এটা কমপ্লিট ইনভেষ্টিগেশ্যনৰ ওপৰত ভিত্তি কৰি চাৰ্জশ্বীটখন বনাব লাগিব, য'ত এভিডেঞ্চ থাকিব। আৰু সেই এভিডেঞ্চটো ক'ৰ পৰা কালেক্ট কৰিব? একচুৱেল লোকেশ্যন অফ দি ক্ৰাইম, য'ত অপৰাধটো সংঘটিত হৈছে তাৰ পৰা সংগ্ৰহ কৰিব এভিডেঞ্চটো। গতিকে প্লেচ অফ অকাৰেঞ্চ ভিজিট নকৰাকৈ এখন চাৰ্জশ্বীট ফাইল কৰাটো সম্ভৱ নহয়। এটা থৰ' ইনভেষ্টিগেশ্যন লাগিবই, অৰ্থাৎ প্লেচ অফ অকাৰেঞ্চ ভিজিট কৰিবই লাগিব, য'ত
য'ত ঘটনাটো হৈছে, য'ত ক্ৰাইমটো হৈছে, সেইটো এক্সামিন কৰিব লাগিব, যিটো এটা মেণ্ডেটৰী প্ৰি ৰিকুইজিট বুলি কৈছে চাৰ্জশ্বিট ছাবমিশ্যনৰ ক্ষেত্ৰত। আৰু কমপ্লিট এখন চাৰ্জশ্বিট বেছ কৰিব এটা কমপ্লিট ইনভেষ্টিগেশ্যনৰ ওপৰত, য'ত এভিডেঞ্চখিনি থাকিব, যিখিনি একচুৱেল লোকেশ্যন অফ দি ক্ৰাইমৰ কালেক্ট কৰা হ'ব, য'ত ঘটনাটো হৈছে, অপৰাধটো হৈছে, তাৰ পৰা এভিডেঞ্চটো কালেক্ট কৰা হ'ব। তাৰপিছত ইনভেষ্টিগেশ্যনটো কমপ্লিট কৰিব লাগিব। অৰ্থাৎ প্লেচ অফ অকাৰেঞ্চ ভিজিট কৰাটো এটা মেণ্ডেটৰী প্ৰি ৰিকুইজিট বুলি কৈছে, য'ৰ পৰা এভিডেঞ্চ কালেক্ট কৰাটো সম্ভৱ হ'ব, য'ত একচুৱেল লোকেশ্যন অফ দি ক্ৰাইম, য'ত ঘটনাটো সংঘটিত হৈছে। এতিয়া আমি অলপ বহলাই আলোচনা কৰিম। 1 নম্বৰ বিষয়টো হৈছে মেণ্ডেটৰী ইনভেষ্টিগেশ্যন। চাৰ্জশ্বিট ফাইল কৰাৰ ক্ষেত্ৰত 1 নম্বৰ পইণ্টটো হৈছে মেণ্ডেটৰী ইনভেষ্টিগেশ্যন, অৰ্থাৎ অনুসন্ধানটো কৰিবই লাগিব, বাধ্যতামূলক। Filing a charge sheet is the final step of a completed investigation by the police, not an initial one. This process is required to be thorough and include the collection of evidence. অৰ্থাৎ চাৰ্জশ্বিটখন ফাইল কৰাৰ আগতে অনুসন্ধানটো কৰিবই লাগিব, সেইটো বাধ্যতামূলক। Filing a charge sheet is the final step of a completed investigation. যেতিয়া এখন চাৰ্জশ্বিট ফাইল কৰিব, সেইটো হৈছে এটা ফাইনেল ষ্টেপ অফ এ কমপ্লিটেড ইনভেষ্টিগেশ্যন, এটা সম্পূৰ্ণ ইনভেষ্টিগেশ্যনৰ এটা ফাইনেল ষ্টেপ চাৰ্জশ্বিট ফাইলিংটো মনত ৰাখিব, যিটো পুলিচে কৰিব। সেইটো ইনিচিয়েল ওৱান হ'ব নোৱাৰে। This process is required to be thorough, যিটো প্ৰচেছ ইনভেষ্টিগেশ্যনৰ এইটো থৰ' হ'ব লাগিব, আৰু ইনক্লুড দি কালেকশ্যন অফ এভিডেঞ্চ, আৰু এভিডেঞ্চখিনি থাকিব লাগিব। 2 নম্বৰ is site of occurrence. The place of occurrence is a crucial part of the investigation. Evidence like forensic findings, witness statements, and any physical clues are collected from the scene. 2 নম্বৰটো হৈছে সাইট অফ অকাৰেঞ্চ, য'ত ঘটনাটো হৈছে। দি প্লেচ অফ অকাৰেঞ্চ ইজ এ ক্ৰুচিয়েল পাৰ্ট অফ দি ইনভেষ্টিগেশ্যন। অনুসন্ধানৰ এটা বৰ গুৰুত্বপূৰ্ণ পাৰ্ট হ'ল ভিজিটিং অফ প্লেচ অফ অকাৰেঞ্চ। এইটো ইনভেষ্টিগেশ্যনৰ এটা বৰ গুৰুত্বপূৰ্ণ পাৰ্ট, ক্ৰুচিয়েল বুলি কৈছে। অৰ্থাৎ প্লেচ সাইট অফ অকাৰেঞ্চ, য'ত ঘটনাটো হৈছে, য'ত ক্ৰাইমটো হৈছে, সেইটো ভিজিট কৰাটো এটা ইনভেষ্টিগেশ্যনৰ বৰ ইম্পৰ্টেণ্ট পাৰ্ট বুলি কোৱা হৈছে। এভিডেঞ্চ অৰ্থাৎ তথ্যসমূহ লাইক ফৰেনচিক ফাইণ্ডিংছ প্লেচ অফ অকাৰেঞ্চৰ পৰা কালেক্ট কৰিব পাৰে। উইটনেছ ষ্টেটমেণ্টছ, য'ত ঘটনাটো হৈছে, ক্ৰাইমটো হৈছে, তাত যদি কিবা সাক্ষী থাকে, তেওঁৰ ষ্টেটমেণ্টখিনি থাকিব লাগিব চাৰ্জশ্বিটত। এণ্ড এনি ফিজিকেল ক্লুজ are collected from the scene. যদি কিবা ফিজিকেল ক্লু থাকে, অৰ্থাৎ ধৰি লওক পয়জনৰ বটলেই হওক, ৱেপনে হওক, তেনেকুৱা ধৰণৰ ফিজিকেল ক্লু যদি কিবা থাকে, প্লেচ অফ অকাৰেঞ্চৰ পৰা কালেক্ট কৰিব লাগিব। আৰু এইখিনি বিষয়বস্তু চাৰ্জশ্বিটখনত থাকিব লাগিব। সেইকাৰণে কৈছে দি প্লেচ অফ অকাৰেঞ্চ ইজ এ ক্ৰুচিয়েল পাৰ্ট অফ দি ইনভেষ্টিগেশ্যন। মন কৰিব, অনুসন্ধানৰ এটা গুৰুত্বপূৰ্ণ পাৰ্ট হৈছে ভিজিটিং অফ প্লেচ অফ অকাৰেঞ্চ, য'ত আমি বিভিন্ন ধৰণৰ তথ্য পাব পাৰোঁ, এভিডেঞ্চ পাব পাৰোঁ। তাৰে ভিতৰত ফৰেনচিক ফাইণ্ডিংছ থাকিব, উইটনেছ ষ্টেটমেণ্টছ থাকিব, আৰু এনি ফিজিকেল ক্লুজ থাকিব হুইচ আৰ কালেক্টেড ফ্ৰম দি চিন। ইয়াৰ পিছত হৈছে লিগেল ৰিকুৱাৰমেণ্ট। দি সুপ্ৰিম কোৰ্ট হেজ ষ্টেটেড ডেট এ চাৰ্জশ্বিট কেনট বি ফাইল্ড ইফ দি ইনভেষ্টিগেশ্যন ইজ নট কমপ্লিট। সুপ্ৰিম কোৰ্টে এইটো কথা স্পষ্টকৈ কৈ দিছে যে এখন চাৰ্জশ্বিট আপুনি ফাইল কৰিব নোৱাৰে যেতিয়ালৈকে অনুসন্ধানটো কমপ্লিট নহয়, ইনভেষ্টিগেশ্যনটো কমপ্লিট নহয়। ইয়াৰ পৰা কি বুজা যায়? যদি আপুনি প্লেচ অফ অকাৰেঞ্চত গৈ ইনভেষ্টিগেশ্যনটো নকৰে, তেতিয়াহ'লে অনুসন্ধানটো ইনভেষ্টিগেশ্যনটো কমপ্লিট হোৱা বুজাব নেকি? আপোনালোকে নিজে এইটো বিচাৰ কৰিব, যিসকলে জুবিন গাৰ্গৰ কেছটো অধ্যয়ন কৰি আছে।
যদি প্লেচ অফ অকাৰেঞ্চত গৈ ইনভেষ্টিগেশ্যন নকৰে তেতিয়াহ'লে ইনভেষ্টিগেশ্যনটো কমপ্লিট হোৱা বুজাব নেকি? সুপ্ৰিম কোৰ্টে স্পষ্টকৈ কৈছে এ চাৰ্জশ্বীট কেনট বি ফাইল্ড ইফ দি ইনভেষ্টিগেশ্যন ইজ নট কমপ্লিট। চাৰ্জশ্বীট ফাইল কৰিব নোৱাৰে যেতিয়ালৈকে ইনভেষ্টিগেশ্যনটো কমপ্লিট নহ'ব। আৰু প্লেচ অফ অকাৰেঞ্চ যদি প্লেচ অফ অকাৰেঞ্চত যেতিয়ালৈকে নাযাব, য'ত ঘটনাটো বা অপৰাধটো সংঘটিত হৈছে তাত নাযাব, ইনভেষ্টিগেশ্যন নকৰিব, তেতিয়ালৈকে কিন্তু ইনভেষ্টিগেশ্যনটো কমপ্লিট হোৱা নুবুজাব। ইয়াৰ পিছৰটো হৈছে এভিডেন্স ফ্ৰম দি চিন। The charge sheet contains particulars of the offence, including the date, time and place, which are based on the evidence collected during investigation, including a site visit. অর্থাৎ the charge sheet contains particulars of the offence. charge sheet খনত কি থাকিব? অপৰাধটো কেনেকৈ হৈছে, কোন কোন ইনভলভমেণ্ট আছিলে, কোনে কি কৰিছিলে, কি পাৰ্টিকুলাৰ্ছ আছিল অফেন্সটোৰ, এই গোটেইখিনি তথ্য সেই চাৰ্জশ্বীটখনত থাকিব লাগিব। ইনক্লুডিং ডেট, টাইম এণ্ড প্লেচ। ডেট থাকিব লাগিব, টাইম থাকিব লাগিব আৰু ঠাইখনৰ নাম থাকিব লাগিব। হুইচ আৰ বেছড অন দি এভিডেন্স কালেক্টেড ডিউৰিং ইনভেষ্টিগেশ্যন, ইনক্লুডিং এ চাইট ভিজিট। অৰ্থাৎ চাৰ্জশ্বীট কণ্টেইন, চাৰ্জশ্বীটখনত টাইম থাকিব লাগিব, ডেট থাকিব লাগিব, প্লেচৰ নাম থাকিব লাগিব। আৰু যিটো বেছ কৰিব এভিডেন্সৰ ওপৰত, তথ্যৰ ওপৰত, যিখিনি ইনভেষ্টিগেশ্যনৰ সময়ত চাইটটো ভিজিট কৰি, প্লেচ অফ অকাৰেঞ্চটো ভিজিট কৰি সংগ কৰিব, সেইখিনিসমূহে তথ্যহে চাৰ্জশ্বীটত থাকিব। সেইকাৰণে কৈছে দি চাৰ্জশ্বীট কণ্টেইনছ পাৰ্টিকুলাৰ্ছ অফ দি অফেন্স। অফেন্সৰ পাৰ্টিকুলাৰ্ছখিনি চাৰ্জশ্বীটত থাকিব, যিটো ইনক্লুড কৰিলে ডেট, টাইম এণ্ড প্লেচ, হুইচ আৰ বেছ, যিখিনি ভিত্তি কৰিব অন দি এভিডেন্স, এভিডেন্সৰ ওপৰত ভিত্তি কৰিব, কালেক্টেড, সংগ্ৰহ কৰা হ'ব ইনভেষ্টিগেশ্যনৰ সময়ত যেতিয়া ছাইটটো ভিজিট কৰিব। তাৰ মানে ইয়াৰ পৰা এইটোৱে বুজা যায় প্লেচ অফ অকাৰেঞ্চ ভিজিট নকৰালৈকে ইনভেষ্টিগেশ্যনটো কমপ্লিট হোৱা নুবুজায়। ইয়াৰ পিছৰটো হৈছে, এইটো সুপ্ৰিম কোৰ্টে স্পষ্টকৈ কৈ থৈছে, A charge sheet cannot be filed if the investigation is not complete. মনত ৰাখিব। ইয়াৰ পিছত এটা ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন হ'ব পাৰে নেকি, অৰ্থাৎ ছাপ্লিমেণ্টাৰী চাৰ্জশ্বীট দিব পাৰে নেকি? ইভেন আফটাৰ এ চাৰ্জশ্বীট ইজ ফাইল্ড, the police can conduct further investigation, which can include going back to the place of occurrence and submit a supplementary charge-sheet. এইটো বৰ গুৰুত্বপূৰ্ণ কথা। এবাৰ চাৰ্জশ্বীটখন ফাইল কৰাৰ পিছত পুলিচে পুনৰাই ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন, অনুসন্ধান এটা কৰিব পাৰে। তেওঁলোকে প্লেচ অফ অকাৰেঞ্চত আকৌ যাব পাৰে আৰু এখন ছাপ্লিমেণ্টাৰী চাৰ্জশ্বীট ফাইল কৰিব পাৰে। মনত ৰাখিব। এটা কথা আপোনালোকে মনত ৰাখিব, যিসকলে জুবিনৰ কেছটো অধ্যয়ন কৰি আছে, নটিচ কৰি আছে, মনিটৰ কৰি আছে, বিশেষকৈ তেওঁলোকে, যে সুপ্ৰিম কোৰ্টে স্পষ্টকৈ কৈছে এ চাৰ্জশ্বীট কেনট বি ফাইল্ড ইফ দিছ ইনভেষ্টিগেশ্যন ইজ নট কমপ্লিট। ইনভেষ্টিগেশ্যন যদি কমপ্লিট নহয় চাৰ্জশ্বীট ফাইল কৰিব নোৱাৰে। এতিয়া প্লেচ অফ অকাৰেঞ্চত গৈ যদি ইনভেষ্টিগেশ্যন নকৰে তেতিয়াহ'লে চাৰ্জশ্বীট ফাইল কৰিব পাৰিব জানো? অলপ ভাবি চাব। আৰু এটা ইম্পৰ্টেণ্ট কথা কৈ থৈছে সুপ্ৰিম কোৰ্টে, উইদাউট কমপ্লিটিং দি ইনভেষ্টিগেশ্যন অফ এ কেছ, এ চাৰ্জ অৰ প্ৰচিকিউশ্যন কমপ্লেইন কেনট বি ফাইল্ড বাই এনি ইনভেষ্টিগেটিং এজেঞ্চি অনলি টু ডিপ্ৰাইভ an arrested accused of his right to default bail under section 167 clause 2 of the CRPC, present section to is 187 Bharatiya Nagarik Suraksha Sanhita BNSS Act 2023. অর্থাৎ সুপ্রিম কোর্টে যে স্পষ্টকৈ কৈয়ে দিছে যে চাৰ্জশ্বীট cannot be filed if the investigation is not complete. ইনভেষ্টিগেশ্যন কমপ্লিট নোহোৱাকৈ চাৰ্জশ্বীট দিব নোৱাৰে। আৰু প্লেচ অফ অকাৰেঞ্চত যেতিয়ালৈকে নাযাব, ইনভেষ্টিগেশ্যন নকৰিব, তেতিয়ালৈকে ইনভেষ্টিগেশ্যন কমপ্লিট হোৱা নুবুজায়। আৰু লগতে এইটো এড কৰিছে, সুপ্ৰিম কোৰ্টে কৈছে উইদাউট কমপ্লিটিং দি ইনভেষ্টিগেশ্যন অফ এ কেছ, এটা কেছৰ অনুসন্ধানটো কমপ্লিট নকৰাকৈ, সম্পূৰ্ণ নকৰাকৈ, ইজ চাৰ্জ অৰ প্ৰচিকিউশ্যন কমপ্লেইন কেনট বি ফাইল্ড। সুপ্ৰিম কোৰ্টৰ লগত এইটো এড কৰিছে, অনুসন্ধানটো সম্পূৰ্ণ নকৰাকৈ, শেষ নকৰাকৈ চাৰ্জ আৰু প্ৰচিকিউশ্যন কমপ্লেইন কিন্তু ফাইল কৰিব নোৱাৰে ইনভেষ্টিগেটিং এজেঞ্চিয়ে, অনলি টু ডিপ্ৰাইভ এন এৰেষ্টেড একুইজ অফ হিজ ৰাইট টু ডিফল্ট বেইল। অৰ্থাৎ
এটা মেণ্ডেটৰী পিৰিয়ড দিয়া থাকে 60 or 90 days চাৰ্জশ্বিটটো নৰ্মেলি ফাইল কৰিব লাগে যদি টাইমৰ ভিতৰত ফাইল নকৰে তেতিয়াহ'লে ডিফল্ট বেইলৰ যিটো সুবিধা অৰ্থাৎ একুইজন ৰিলিজ হোৱাৰ যিটো সুবিধা বেইলৰ যাক আমি ডিফল্ট বেইল বুলি কওঁ সেইটোৰ বেনিফিট ল'ব পাৰে সেইকাৰণে সুপ্ৰিম কোৰ্টে কৈছে ইনভেষ্টিগেশ্যন কমপ্লিট নকৰাকৈ চাৰ্জশ্বিটখন ফাইল কৰা হৈছে কেৱল যাতে যিজন এৰেষ্টেড একুইজ পাৰ্চন আছে তেওঁ যাতে ডিফল্ট বেইলৰ সুবিধাটো নাপায় সেইটোৰ পৰা ডিপ্ৰাইভ কৰিবৰ কাৰণে ইনভেষ্টিগেশ্যন কমপ্লিট নোহোৱাকৈ চাৰ্জশ্বিট কিন্তু ফাইল কৰিব নোৱাৰে অৰ্থাৎ কেতিয়াবা কি হয় চাৰ্জশ্বিটখন ফাইল কৰা নাই টাইমত তেতিয়া ডিফল্ট বেইলৰ যিটো সুবিধা সেইখিনি অপৰাধীজনে পায় অৰ্থাৎ ৰিলিজ হৈ যায় বেইলত টাইমত যদি ফাইল কৰিব নোৱাৰে চাৰ্জশ্বিটখন কিন্তু সুপ্ৰিম কোৰ্টে কৈছে কেৱল একুইজজনক বঞ্চিত কৰাৰ কাৰণে ডিফল্ট বেইলৰ পৰা চাৰ্জশ্বিটখন কমপ্লিট নোহোৱাকৈ কিন্তু ফাইল কৰিব নোৱাৰে বা চাৰ্জ আৰু প্ৰচিকিউশ্যন কমপ্লেইন ফাইল কৰিব নোৱাৰে মন দি শুনিবা কি কৈছে আকৌ এবাৰ কৈ দিছোঁ উইদাউট কমপ্লিটিং দি ইনভেষ্টিগেশ্যন অফ এ কেছ a charge or prosecution complaint cannot be filed by any investigating agency only to deprive an arrested accused of his right to default bail. অপৰাধীজনে ডিফল্ট বেইলৰ সুবিধাটো যাতে নাপায় সেইকাৰণে চাৰ্জশ্বিটখন কমপ্লিট নোহোৱাকৈ ফাইল কৰি দিছে সেইটো কৰিব নোৱাৰে অৰ্থাৎ চাৰ্জ আৰু প্ৰচিকিউশ্যন কমপ্লেইনটো ফাইল কৰিব নোৱাৰে ইনভেষ্টিগেশ্যনটো কমপ্লিট নকৰাকৈ মনত ৰাখিব গতিকে এই আলোচনাৰ পৰা দেখা গ'ল যে প্লেচ অফ অকাৰেঞ্চ ভিজিট কৰাটো অত্যন্ত গুৰুত্বপূৰ্ণ মনত ৰাখিব আৰু প্লেচ অফ অকাৰেঞ্চ যেতিয়ালৈকে ভিজিট নকৰিব অনুসন্ধানটো কমপ্লিট হোৱা নুবুজায় সেইকাৰণে ইয়াৰ আলোচনাৰ পৰা বুজা গ'ল যে উইদাউট ভিজিটিং দি প্লেচ অফ অকাৰেঞ্চ ভিজিট নকৰাকৈ এখন চাৰ্জশ্বিট ফাইল কৰাটো সম্ভৱ নহয় মনত ৰাখিব আৰু আমাৰ জুবিনৰ কেছটোত কি হৈছে এতিয়ালৈকে কিন্তু আমি জনামতে প্লেচ অফ অকাৰেঞ্চ এতিয়ালৈকে ভিজিট হোৱা নাই তাত ইনভেষ্টিগেশ্যন হোৱা নাই গতিকে এই আলোচনাৰ পৰা দেখা গ'ল যে প্লেচ অফ অকাৰেঞ্চ ভিজিট কৰাটো অত্যন্ত আৱশ্যক কাৰণ প্লেচ অফ অকাৰেঞ্চ ভিজিট নকৰাকৈ তাত অনুসন্ধান নকৰাকৈ এখন চাৰ্জশ্বিট ফাইল কৰাটো সম্ভৱ নহয় মনত ৰাখিব গতিকে এই আলোচনাৰ পৰা আজি আপোনালোকৰ অলপ হ'লেও লাভ হৈছে বুলি মই আশা কৰিছোঁ মোৰ আলোচনা আজি ইমানতে সামৰণি মাৰিছোঁ সামৰণি মৰাৰ আগতে নতুন দৰ্শকসকলক মই অনুৰোধ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয় নতুন দৰ্শকসকলে আৰু যিসকলে অলৰেডি কৰিছে তেওঁলোকক মই আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু যিসকলে মোৰ ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে কিবা এটা জানিবলৈ সক্ষম হৈছে তেওঁলোকে নিশ্চয়কৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী আৰু শেষত আৰু এটা অনুৰোধ জনাম আপোনালোকে মোৰ ভিডিঅ'সমূহ শেষলৈকে চাব আৰু যাতে স্কিপ কৰি সমাপ্ত কৰি নাচাব তেনেকৈ চালে বুজি পোৱাত অলপ কমপ্লেক্স হ'ব পাৰে কাৰণ আইনৰ বিষয়বস্তুবিলাক অলপ জটিল সেইকাৰণে বিনম্ৰ অনুৰোধটো কৰিছোঁ আৰু আপোনালোকে অনুৰোধটো ৰক্ষা কৰিব বুলি মই আশাবাদী এতিয়া বিদায় মাগিছোঁ অহা সন্ধিত পুনৰাই লগ পাম এটা নতুন ভিডিঅ' নতুন বিষয়বস্তু লৈ নমস্কাৰ